চনম চাংকি দাসৰ কবিতা আন্ধাৰৰো যি অলপ থাকে পোহৰ। আকাশৰ ছাঁ আৰু পোহৰ হেৰুৱাই আছোহি ক'ত? জুইত সেকি তাম্বৰণীয়া হোৱা অথচ ফুল পাহিতকৈও কোমল সেই দুয়োখন হাত। মাত নুফুটোতেই নিচুকাইছিল যি মাটিৰ মাতে, সন্ধিয়াৰ উৰুলি হৈ মোৰ শিৰত সেই মাতৰ শীতল ছাঁ। হাতৰ তলুৱাৰ চুটি হৈ হোৱা আয়ুস ৰেখা, গুৰি পকি অহা চুলি কেইডালত দেখো আলতীয়া বুকুৰ তাপহীন বুজনি। শৰীৰ ছাঁৰ দৰে মোৰ মাজত বুকুত দিয়ে তাপ। আন্ধাৰৰো যি অলপ থাকে পোহৰ, সেই পোহৰত কি ফুলৰ কলি? পোহৰ মণিত এপাহি দুপাহি বাঢ়ে, নকৈ দাবি পেলাই পুৰণি পাতখিলা শৰাই দিয়াৰ দৰে তামোল জোপাই মুঠ সলাই সলাই বাগৰে দিন। বিচাৰি ফুৰো আকাশৰ ছাঁ, আকাশৰ পোহৰ। মই ক'ত আছো, ক'ত আছো মই?